বাল্যবিবাহ প্ৰতিৰোধ আইনখন অপপ্ৰয়োগ কৰিছে চৰকাৰে। আইনখনৰ সুযোগ লৈ বেআইনী কাম কৰিছে চৰকাৰে। প্ৰাইমা ফেচি এই আইনখন তৈয়াৰ কৰা হৈছিলে বাল্য বিবাহ প্ৰতিৰোধ কৰিবৰ কাৰণে। দেশৰ আইন কানুনক ভৰিৰে মুহাৰি ফেচিষ্ট কাৰবাৰ এটা কৰাটো সেইটো আৰু বেছি ভয়ংকৰ হ'ব। আমি বাল্য বিবাহৰ বিৰোধী, কিন্তু একেটা সময়তে চৰকাৰে বাল্য বিবাহৰ বিৰুদ্ধে যি ধৰণৰ কাম কাজ কৰি আছে এইটোক আমি ফেচিবাদী কাম বুলি ভাবোঁ, অগণতান্ত্ৰিক, চৈৰাচাৰী আৰু সেই আইনখনৰ বিৰোধী কাম বুলি আমি গণ্য কৰোঁ। যদি কোনোবাই বিয়া পাতি সন্তান জন্ম দিছে, সেই বিয়া অবৈধ হ'ব নোৱাৰে। সংবাদমেলত চৰকাৰৰ কাৰ্যকলাপক সমালোচনা কৰি অখিল গগৈয়ে ক'লে, বৰ্তমান শিক্ষকসকলৰ ওপৰত অনাশৈক্ষিক চৰকাৰী কাৰ্যসূচীৰ বোজা জাপি দি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত অন্ধকাৰ কৰিছে চৰকাৰে। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক আগবঢ়াই দি চৰকাৰী বিদ্যালয় ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছে চৰকাৰে। অসমৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত যি অনাশৈক্ষিক বোজা জাপি দিয়া হৈছে, এই বোজা বন্ধ কৰা দৰকাৰ। এনেকুৱা ধৰণৰ অনাশৈক্ষিক বোজাই আমাৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলায়। আমাৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক জীৱন ধ্বংস কৰিবৰ কাৰণে বিজেপি চৰকাৰে এই কাম কৰা নাইনে? আনহাতে বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে মাত মাতি অখিল গগৈয়ে ক'লে, চৰকাৰে 24 ঘণ্টাই বিজুলী দিম কৈছিল, কিন্তু ক'ত? বৰ্তমান 1 ইউনিট বিদ্যুতৰ ঘৰুৱা মাচুল 8.20 টকা ভৰিব লগা হৈছে সৰ্বসাধাৰণ জনতাই। যি সময়ত বিজেপি চৰকাৰে 24 ঘণ্টাৰ বিজুলীৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে আৰু এতিয়াও দম্ব মাৰি থাকে যে তেওঁলোকে 24 ঘণ্টাৰ বিজুলী দিছে, অথচ বিজুলী দিব পৰা নাই বিজেপি চৰকাৰে, সেই সময়ত বাৰম্বাৰ বিজুলীৰ মূল্য, বিদ্যুতৰ মূল্য বৃদ্ধি কৰাটো কেতিয়াও মানি ল'ব নোৱাৰে। আনহাতে দিল্লীৰ এটা সংবাদ প্ৰতিষ্ঠান বন্ধ কৰাৰ ঘটনাক লৈও প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে অখিল গগৈয়ে। মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বাল্য বিবাহ প্ৰতিৰোধ আইনখন অপপ্ৰয়োগ কৰিছে চৰকাৰে। আইনখনৰ সুযোগ লৈ বেআইনী কাম কৰিছে চৰকাৰে। প্ৰাইমা ফেচি এই আইনখন তৈয়াৰ কৰা হৈছিলে বাল্য বিবাহ প্ৰতিৰোধ কৰিবৰ কাৰণে। দেশৰ আইন কানুনক ভৰিৰে মুহাৰি ফেচিষ্ট কাৰবাৰ এটা কৰাটো সেইটো আৰু বেছি ভয়ংকৰ হ'ব। আমি বাল্য বিবাহৰ বিৰোধী, কিন্তু একেটা সময়তে চৰকাৰে বাল্য বিবাহৰ বিৰুদ্ধে যি ধৰণৰ কাম কাজ কৰি আছে এইটোক আমি ফেচিবাদী কাম বুলি ভাবোঁ, অগণতান্ত্ৰিক, চৈৰাচাৰী আৰু সেই আইনখনৰ বিৰোধী কাম বুলি আমি গণ্য কৰোঁ। যদি কোনোবাই বিয়া পাতি সন্তান জন্ম দিছে, সেই বিয়া অবৈধ হ'ব নোৱাৰে। সংবাদমেলত চৰকাৰৰ কাৰ্যকলাপক সমালোচনা কৰি অখিল গগৈয়ে ক'লে, বৰ্তমান শিক্ষকসকলৰ ওপৰত অনাশৈক্ষিক চৰকাৰী কাৰ্যসূচীৰ বোজা জাপি দি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত অন্ধকাৰ কৰিছে চৰকাৰে। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক আগবঢ়াই দি চৰকাৰী বিদ্যালয় ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছে চৰকাৰে। অসমৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত যি অনাশৈক্ষিক বোজা জাপি দিয়া হৈছে, এই বোজা বন্ধ কৰা দৰকাৰ। এনেকুৱা ধৰণৰ অনাশৈক্ষিক বোজাই আমাৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলায়। আমাৰ চৰকাৰী বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক জীৱন ধ্বংস কৰিবৰ কাৰণে বিজেপি চৰকাৰে এই কাম কৰা নাইনে? আনহাতে বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে মাত মাতি অখিল গগৈয়ে ক'লে, চৰকাৰে 24 ঘণ্টাই বিজুলী দিম কৈছিল, কিন্তু ক'ত? বৰ্তমান 1 ইউনিট বিদ্যুতৰ ঘৰুৱা মাচুল 8.20 টকা ভৰিব লগা হৈছে সৰ্বসাধাৰণ জনতাই। যি সময়ত বিজেপি চৰকাৰে 24 ঘণ্টাৰ বিজুলীৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে আৰু এতিয়াও দম্ব মাৰি থাকে যে তেওঁলোকে 24 ঘণ্টাৰ বিজুলী দিছে, অথচ বিজুলী দিব পৰা নাই বিজেপি চৰকাৰে, সেই সময়ত বাৰম্বাৰ বিজুলীৰ মূল্য, বিদ্যুতৰ মূল্য বৃদ্ধি কৰাটো কেতিয়াও মানি ল'ব নোৱাৰে। আনহাতে দিল্লীৰ এটা সংবাদ প্ৰতিষ্ঠান বন্ধ কৰাৰ ঘটনাক লৈও প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে অখিল গগৈয়ে। মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।